হাই ফ্রেন্ড, আপোনালৈ বুলি এটি নতুন এটা ভিডিওলৈ আহিছোঁ। শিচাং আজন টেকনিক্যাল ওয়ার্ল্ড চ্যানেলৰ পৰা আহক ভিডিওটো আৰম্ভ কৰোঁ। আমি ইয়াৰ আগত শিকিছিলোঁ মাউছৰ বিষয় লৈ পিনে শিকিলোঁ। এতিয়া তাৰপাছত আৰু এটা শিকিছিলোঁ আমি, তাৰ নেক্সট আমি শিকিছিলোঁ কীবোর্ড। কীবোর্ডটো কি এটা বস্তু হয়, এইটো এটা মেচিন হয়, তাৰ বিষয় লৈ পিনে আমি চমুকৈ ইন্ট্ৰডাকশ্যন কৰিছিলোঁ। এইটো আমাৰ পাৰ্ট অফ কম্পিউটাৰ হয়। আজি আমি শিকিম বেলেগ এটা। বন্ধুসকল, এয়া আপোনালোকে চাইছে পিকচাৰত ওলাইছে, এইটো এটা লেমিনেশ্যন হয়, লেমিনেশ্যন বুলি কয় কিছুমান, লেমিনেশ্যন কয়। এইটো এটা পাৰ্ট অফ কম্পিউটাৰ হয়, এইটো এটা বহুত দৰকাৰী হয়। আপুনি যদি কম্পিউটাৰ ৱৰ্কশ্বপ খুলিব বিচাৰে বা শিকিব বিচাৰে বা কিবা এটা বিজনেছ ছেটআপ কৰিব পাৰে, তেনেহ'লে এইটো এটা প্ৰয়োজন হয়। তো এইটো নামটো হৈছে লেমিনেশ্যন বুলিও কয়। এনে পাছত আপুনি বুজি যাব, হ'লেও আপুনি এইটো মনত থোৱাটো আপোনাৰ কাৰণে দৰকাৰী হয়, কাৰণ এই বস্তুটো আপুনি লগত লাগে যদিহে কম্পিউটাৰ দোকান কৰিবৰ কাৰণে। তাৰ নেক্সট আমি আকৌ আপোনালোকক দেখাম আৰু এটা ভিডিঅ'। এইটো লেমিনেশ্যন মেচিন হয়, এইটো লেমিনেশ্যন মেচিন হয়। ইয়াত আপোনাৰ বাবে আমাৰ কাৰণে চিম্বল চব দিয়া আছে, চাই লওক। আৰু এইটো মেইন প্ৰপাৰ বস্তুটো ইউজ কৰিবৰ কাৰণে আপুনি কেনেকৈ ইউজ কৰিব পাৰিব, ইয়াত আপোনাৰ কাৰণে লিখা আছে ৰেডি। ইয়াত ইয়াত পাৱাৰ দিয়া আছে, পাৱাৰ আৰু ইয়াত ৰেডি দিয়া আছে। আপুনি যেতিয়া এই বস্তুখন এনেকৈ অৱতাব, যেতিয়া কাৰণে দিব অৱতাব, অৱতাৰ এই যে এই যে বুটামখন আপুনি ইপিনে দিয়ক, তেতিয়াহ'লে হোৱা নাই হ'ব, ইয়াত পাৱাৰ আহিব। যেতিয়া ইয়াত মেচিনখন প্ৰপাৰ মানে কাম কৰিবলৈ হৈছে, এইটো ছিগনেল এটা দিব, গ্ৰীণ ছিগনেল, তেতিয়া আপুনি ইউজ কৰিব পাৰিব। এইটো দিয়া আছে, বহুত চিম্পুলৰ হয়, এইটো বেছি দামৰ নহয়। মই পাছত আপোনাক প্ৰাইচটো দেখাই দিম। তাৰপাছত ইয়াত ABS বুলি লিখা আছে, ABS মানে যেতিয়া আপুনি কাৰেণ্টটো গুচি গ'ল, কাৰেণ্ট যোৱাৰ সময়ত আপুনি এই বস্তুটো ইটো ছাইডত টানি পিনি ইয়াৰ পৰা পেপাৰখন আপুনি ওলাই ল'ব পাৰিব, যাতে পেপাৰখন নষ্ট নহয়। এইটো এটা বহুত ইজি মেচিন হয়, এইটো লেমিনেশ্যন মেচিন। সেইখন হৈছে মেচিনৰ কভাৰখন, আৰু ইয়াত ডিটেইলছ লিখা আছে, আপুনি স্ক্ৰীনশ্বট মাৰি পিনি আপুনি দেখিব চাব পাৰিব। আৰু আপুনি চাইছে প্ৰাইচটো মই ইয়াত দি দিছোঁ, কোম্পানীৰ নাম ইমান কি আছে চব লিখা আছে, বেছি নহয় প্ৰাইচটো, মাত্ৰ 2500 আপুনি এই মেচিনখন পায়। আশা কৰোঁ দেৰি নকৰাকৈ জলদি আপুনি লৈ লওক আৰু প্ৰেক্টিচ কৰক, কম্পিউটাৰ ৱৰ্ল্ড বনাই লওক। লগ পাম অন্য এটা ভিডিঅ'ত। বা